চেনেলৰ জৰিয়তে সমূহ ৰাইজলৈ কৰম পৰ্বৰ শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে তিনিচুকীয়া কেন্দ্ৰীয় কৰমলৈ সকলোকে আদৰণি জনাইছোঁ। আজিৰ প্ৰথম দিনৰ কাৰ্যসূচী পতাকা উত্তোলন আৰু চৈতৰ্পণ অনুষ্ঠানৰ যোগেদি আৰম্ভ হৈছে আৰু আজি দিনজোৰা কাৰ্যসূচীৰে বিভিন্ন প্ৰতিযোগিতা সন্ধিয়া কৰম পূজা আৰম্ভ হ'ব। কৰম পূজা সমাপ্তি হোৱাৰ লগে লগে পৰে নিশা কৰম আখৰা নৃত্য হ'ব আৰু এই নৃত্য বিশেষ তাৎপৰ্য আছে। এই নৃত্যৰ জৰিয়তে আচলতে আমাৰ সমন্বয় আমাৰ একতা বিভিন্ন জাতি ধৰ্ম বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত একতা আনিবৰ কাৰণে প্ৰয়াস কৰা হ'ব আৰু চাহ জনগোষ্ঠীৰ লোক সাংস্কৃতিক গীত মাতসমূহ আমাৰ এই মঞ্চৰ জৰিয়তে আমি আমাৰ উঠি অহা শিল্পী ধন্যবাদ জনাইছো উদযাপন সমিতিৰ সন্মানীয় সভাপতি শ্ৰীযুত সঞ্জয় কিষাণ ডাঙৰীয়ালৈ। যোগেদি ইয়াত পৰিৱেশন কৰা হ'ব আৰু ইয়াৰ পৰা প্ৰয়াস কৰা হ'ব যাতে বৃহৎ অসমীয়া সাংস্কৃতিক ভঁৰালখনত আমাৰ চাহ জনগোষ্ঠীৰ এই লোক সাংস্কৃতিক একাকাৰ কৰি বিশ্ব দৰবাৰত যাতে আমাৰ অসমীয়া কলাকৃষ্টিক আমি শক্তিশালী ৰূপত প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে প্ৰয়াস কৰা হ'ব। আৰু বিশেষভাৱে অহাকালি বিভিন্ন কাৰ্যসূচী আছে, দলীয় নৃত্য আছে, তাৰ লগতে সাংস্কৃতিক সন্ধিয়াত বিশেষভাৱে বিশেষ আকৰ্ষণ নীল আকাশৰ লগতে কেইবাজনো শিল্পী আহিব। বিশেষভাৱে ইতিমধ্যে যতীন বৰা ডাঙৰীয়া আমাক ইতিমধ্যে জনাইছে তেখেতসকলৰ পূৰা টীম প্ৰায় 5 জনীয়া টীম এটা যতীন বৰা ডাঙৰীয়া লৈ পেলাই আহি আছে। গতিকে সাংস্কৃতিক সন্ধিয়াও যথেষ্ট আকৰ্ষণমূলক সাংস্কৃতিক অনুষ্ঠান হ'ব। তো গতিকে সকলো ৰাইজকে 2 দিনৰ কাৰ্যসূচীতে মই বিশেষভাৱে আমন্ত্ৰণ জনাইছোঁ আৰু বিশেষভাৱে আজিৰ যি সন্ধ্যা পৰা যি আখৰা আৰম্ভ হ'ব 7:30 বজাৰ পৰা এই আখৰা উৰে নিশা চলিব। তো গতিকে ইয়াতো মই সকলো সদাশয় ৰাইজকে উপস্থিতি কামনা কৰোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াও আহিব আমাৰ মুকলি সভাত, ইতিমধ্যে তেখেতে জনাইছে। তো গতিকে মুকলি সভাত তেখেতেও